প্ৰথমটো কেনেকুৱা আছিলে? আৰু দ্বিতীয়টো? প্ৰথমটো কেনেকুৱা আছিলে? আৰু দ্বিতীয়টো? নমস্কাৰ, আপোনাৰ নামটো কওক। নমস্কাৰ, জুন বৰা। জুন বৰা, এতিয়া যে এনেকৈ আপুনি উকিটো মাৰিছিলে, সেইটো কেনেকৈ মাৰে? সেইটো খুব এনাৰ্জি দিয়ে, বিহুত কেনেকৈ দিয়ে? আকৌ এবাৰ কেনেকুৱা, কেইটা কেইটা ষ্টাইলত মাৰে? প্ৰথমটো কেনেকুৱা আছিলে? আৰু দ্বিতীয়টো? ধন্যবাদ। আকৌ এবাৰ কেনেকুৱা, কেইটা কেইটা ষ্টাইলত মাৰে? প্ৰথমটো কেনেকুৱা আছিলে? আৰু দ্বিতীয়টো? প্ৰথমটো কেনেকুৱা আছিলে? আৰু দ্বিতীয়টো?